अजमल पुत्रक लगे स्विमिंग पुल विधानसभा स्विमिंग पुल लगे बदरुद्दीन अजमलर पुत्रक शरीर चर्चार बाबे लगे आधुनिक जिम सतते एओ माते नामाते विधानसभा সেইবাবে বহুতে এওক চিনি নাপায়। এওঁৰ নাম আব্দুর রহিম আজমল, যমুনামুখ সমষ্টিৰ বিধায়ক। এওঁ সাংসদ তথা এআইইউডিএফৰ সুপ্ৰিমো বদরুদ্দিন আজমলৰ পুত্ৰ। আজি হঠাতে এওঁৰ মুখত মাত ওলাইছে, বিধানসভাত সুইমিং পুল লাগে বিধায়ক আব্দুর রহিম আজমলক, লাগে আধুনিক জিম। I would request that the government fulfills our demand as soon as possible for a state-of-art gym and a swimming pool, and so more activities can be done within ourselves, and our body should be swast, and our body should be perfect for the job we are doing for the whole of Assam. সমষ্টিৰ সমস্যাত মূৰ ঘমোৱাৰ সময় নাই বিধায়ক আব্দুর ৰহিমৰ। যমুনামুখত সমষ্টিবাসীয়ে কেনেদৰে আছে তাৰ খবৰ নাই, কিন্তু বিধায়কক নীলা পানীত সাঁতুৰিবলৈ লাগে সুইমিং পুল। আব্দুর ৰহিম আজমলৰ এই দাবীত হয়ভৰ দিছে এআইডিএফৰ দলৰে ঢিগৰ বিধায়ক আমিনুল ইছলামেও। বিধায়ক আমিনুলকো লাগে সুইমিং পুল আৰু জিম। আমি অসম বিধানসভাৰ বিধায়ক আবাস চৌহদৰ ভিতৰত এটা জিম আৰু সুইমিং পুল স্থাপন কৰাৰ কাৰণে আজি অধ্যক্ষ মহোদয়ক দাবী জনাইছো। ৰূপজ্যোতি কুৰ্মীয় দিলে হয়ভৰ, কুৰ্মীৰ কথা বাহিৰত গৈ ব্যায়াম কৰাত বৰ অসুবিধা। হোষ্টেলৰ ভিতৰত এটা শৰীৰ চৰ্চাৰ হলে ভাল, আৰু মই নিজেও জিম যাওঁ। যোৰহাটত মোৰ মইনী সমষ্টিত থাকিলে ইয়াতো তেনেকে ক'তো বাহিৰত যাব নোৱাৰোঁ, আৰু চিকিউৰিটিকো লৈ গৈ পেলাই এঘণ্টা ডেৰ ঘণ্টা বাহিৰত ৰখাই থবলৈ ভাল নালাগে। এনেকে যদি ইয়াৰ ভিতৰত হয় ভাল হ'ব। পিছে আচল কথাটো হল, অসম বিধানসভাত জিম আছিল, তেনেহলে কি হল সেই জিমৰ? আমিনুল ইছলামৰ অভিযোগ, প্ৰাক্তন অধ্যক্ষ টংক বাহাদুৰ ৰায়ে অৱসৰৰ সময়ত লগত লৈ গল জিমৰ সামগ্ৰী। এই জিমৰ সামগ্ৰী হৰলুকিৰ তদন্তৰ দাবী আমিনুল ইছলামৰ। এতিয়া অসম বিধানসভাৰ অধ্যক্ষ টংক বাহাদুৰ ৰায় আছিল, তেতিয়া নতুন বিধায়ক আৱাসত ওপৰত এটা জিম আছিলে, আৰু আমি গম পোৱা মতে তেখেত যেতিয়া তেখেতৰ কাৰ্যকাল উকলি গ'ল, তেতিয়া তেখেতে এই সমগ্ৰ জিমৰ বস্তুবিলাক তেখেতে উঠাই লৈ যোৱা বুলি গম পাইছো। যদি কথাটো এনেকুৱা হয় এই বিষয়টোত এটা তদন্ত হোৱাটো আমি বিচাৰোঁ। বিধায়কসকল জনতাৰ সেৱক, তেওঁলোকৰ স্বাস্থ্য ভালে থকাটো জৰুৰী জনতাৰ বাবে। সেয়ে সকলো জননেতাৰ ভালৰ বাবে জিম আৰু সুইমিং পুলৰ দাবীত অধ্যক্ষলৈ পত্ৰ দিছে এআইডিএফৰ বিধায়িনী দলে। এই পত্ৰক লৈ বিধানসভাত চলিছে সৰগ চৰ্চা। কেমেৰা মিত্ৰ আৰু সঞ্জয়ৰ সহযোগত ৰাজু বৰুৱা, নিউজ 18, অসম, নৰ্থ ইষ্ট।